ফুলগুজা খবৰ পাইছোঁ, ৰুচখিনিও পাইছোঁ, লগৰ বন্ধুৱে পঠাইছে, সেয়াই খবৰ পোৱা। তাৰপৰা আৰু খবৰ পোৱা নাই। আৰু নিউজ চেনেলত যি পাইছোঁ সেয়াই পাওঁ, বিশেষ পোৱা খবৰটো পোৱা নাই। এইটো ক'বলগীয়াতো একো নাই, ক'বলৈ কি আছে আৰু। তাই ক'ত কিয় কেনেকৈ গৈছিলে তলৰ লগত আহক, তেনেকৈ এক্সিডেণ্টটো হ'ল, আকৌ পঢ়াখনে তদন্ত কৰি এতিয়াতো আৰু ক'বলগীয়া একো নাই। কিবা হৈছে নেকি বা কিবা কিয় গৈছিল, কেনেকৈ কি কাৰণত এক্সিডেণ্টটো হ'বলৈ পালে, এক্সিডেণ্ট নাই অন্য কিবা, তদন্ত এটা কৰক, সেয়াই বিচাৰোঁ আৰু। কি ক'ব লগা নাই আৰু, বাকীটো কৰিবই লাগিব। ঘৰৰ মানুহ আছে, ঘৰৰ মানুহ আছে, কৰিব দেউতা আছে, মা আছে, যেনেকৈ যি কৰিব লাগে সেইখিনি যিখিনি নিয়ম সেইখিনিতো থাকিব থাকিব। বাকী তেনেকৈ আৰু বিশেষ ক'ৰ পৰা নাই, আছে সকামত তাই আছে, যিহেতু সেই সময়ৰ কথাটো আপোনালোকে জানেই। তাই আপোনালোক ধৰক আঁতৰৰো নহয় মাজুলীৰ, একেলগে আছিলোঁ সেই সময়ত, ভাল সম্বন্ধতে আছিল, একেলগে আছিলোঁ, গোটেই নিয়ম নীতিখিনি সকলোৱে মিলিজুলি কৰিছিলোঁ, সেইখিনিয়ে আৰু। বাকীটো আৰু সেইখিনি কথা এতিয়া আৰু তাই ঢুকোৱাৰ সময়ত সেইখিনি আৰু ৰিপিট কৰিবলৈ ইচ্ছাও নাই। তাই এটাই কথা, তাই সাতমাই আগমাই চিৰশান্তি লাভ কৰোঁ, এনেকুৱা নাই। মোৰ কৰোঁ সেইখিনি মই কৰোঁ, সেয়ে আৰু যিখিনি নীতি নীতি নিয়ম মানে পৰম্পৰাগত যিখিনি নীতি নিয়ম সেইখিনিয়ে আৰু খবৰ খাতি পাব লাগে। সেয়াই পাই আছোঁ আৰু, যোগাযোগ নাই। এইখিনি সামাজিক নিয়ম বা আগৰ কথাবিলাক নুসুধিলে, যিহেতু মানুহগৰাকী হেৰাই গৈছে আজি, এইখিনি কথা আৰু আলোচনাৰ বিষয়লৈ নানিলে ভাল পাম। আৰু আজি হেৰাই যোৱা মানুহগৰাকীৰ বিষয়ে আলোচনা কৰোঁ, এই বিষয়বিলাক আলোচনা নকৰিলে ভাল। আকৌ এটা বিতৰ্ক সৃষ্টি কৰিবলৈ ইচ্ছাও নাই, ময়ো মানসিকভাৱে মানে সুস্থ হৈ থকা নাই এতিয়া, গতিকে এই বিষয়বিলাক আলোচনা কৰিব একেবাৰে নিবিচাৰোঁ। ফুলগুজা খবৰ পাইছোঁ, ৰুচখিনিও পাইছোঁ, লগৰ বন্ধুৱে পঠাইছে, সেয়াই খবৰ পোৱা। তাৰপৰা আৰু খবৰ পোৱা নাই। আৰু নিউজ চেনেলত যি পাইছোঁ সেয়াই পাওঁ, বিশেষ খবৰটো পোৱা নাই। এইটো ক'বলগীয়াতো একো নাই, ক'বলৈ কি আছে আৰু। তাই ক'ত কিয় কেনেকৈ গৈছিলে তলৰ লগত আহক, তেনেকৈ এক্সিডেণ্টটো হ'ল, আকৌ পঢ়াখনে তদন্ত কৰি এতিয়াতো আৰু ক'বলগীয়া একো নাই। কিবা হৈছে নেকি বা কিবা কিয় গৈছিল, কেনেকৈ কি কাৰণত এক্সিডেণ্টটো হ'বলৈ পালে, এক্সিডেণ্ট নাই অন্য কিবা, তদন্ত এটা কৰক, সেয়াই বিচাৰোঁ আৰু। কি ক'ব লগা নাই আৰু, বাকীটো কৰিবই লাগিব। ঘৰৰ মানুহ আছে, ঘৰৰ মানুহ আছে, কৰিব দেউতা আছে, মা আছে, যেনেকৈ যি কৰিব লাগে সেইখিনি যিখিনি নিয়ম সেইখিনিতো থাকিব থাকিব। বাকী তেনেকৈ আৰু বিশেষ ক'ৰ পৰা নাই, আছে সকামত তাই আছে, যিহেতু সেই সময়ৰ কথাটো আপোনালোকে জানেই। তাই আপোনালোক ধৰক আঁতৰৰো নহয় মাজুলীৰ, একেলগে আছিলোঁ সেই সময়ত, ভাল সম্বন্ধতে আছিল, একেলগে আছিলোঁ, গোটেই নিয়ম নীতিখিনি সকলোৱে মিলিজুলি কৰিছিলোঁ, সেইখিনিয়ে আৰু। বাকীটো আৰু সেইখিনি কথা এতিয়া আৰু তাই ঢুকোৱাৰ সময়ত সেইখিনি আৰু ৰিপিট কৰিবলৈ ইচ্ছাও নাই। তাই এটাই কথা, তাই সাতমাই আগমাই চিৰশান্তি লাভ কৰোঁ, এনেকুৱা নাই। সেইখিনি মোৰ কৰোঁ, সেইখিনি মই কৰোঁ, সেয়ে আৰু যিখিনি নীতি নীতি নিয়ম মানে পৰম্পৰাগত যিখিনি নীতি নিয়ম সেইখিনি আৰু খবৰ খাতি পাব লাগে। সেয়াই পাই আছোঁ আৰু, তেনেকৈ যোগাযোগ নাই। এইখিনি সামাজিক নিয়ম বা আগৰ কথাবিলাক নুসুধিলে, যিহেতু মানুহগৰাকী হেৰাই গৈছে আজি, সেইখিনি কথা আৰু আলোচনাৰ বিষয়লৈ নানিলে ভাল পাম। আৰু আজি হেৰাই যোৱা মানুহগৰাকীৰ বিষয়ে আলোচনা কৰোঁ, এই বিষয়বিলাক আলোচনা নকৰিলে ভাল। আকৌ এটা বিতৰ্ক সৃষ্টি কৰিবলৈ ইচ্ছাও নাই, ময়ো মানসিকভাৱে মানে সুস্থ হৈ থকা নাই এতিয়া, গতিকে এই বিষয়বিলাক আলোচনা কৰিব একেবাৰে নিবিচাৰোঁ। NB News সহজ সৰল ভাষাত নবভাৰতৰ কথা।